যুক্তিবাদত আমি আলোচনা কৰিছো অসমত আলকায়দাই জাল পেলাইছে নেকি আৰু এই জালত সোমাই পৰিছে নেকি মুছলমান যুৱক এই সন্দৰ্ভত আমি আলোচনা কৰিছো বিৰতিৰ পিছত আমি প্ৰথমে যাব বিচাৰিছো ডক্টৰ জ্ঞানেন্দ্ৰ বৰ্মনৰ কাষলৈ ইতিমধ্যে যিখিনি কথা আলোচনা হৈছে ইমতিয়াজ হুছেইনেও কিবাটো মন্তব্য কৰিছে বা নাসিম আহমেদে যিখিনি কথা কৈছে জ্ঞানেন্দ্ৰ বৰ্মন ডাঙৰীয়া কি ক'ব চক কেইবাটাও বিন্দু আহিছে এটা নেৰেটিভ ডেভেলপ কৰিব বিচৰা হয় যে আমি পমুৱা মুছলমানক এলিজেনেট কৰিছো আৰু তেওঁলোক শিক্ষা দীক্ষাত পিছ পৰি আছে এইটো কাৰণত তেওঁলোকৰ মাজত কোনোবাই মৌলবাদ কৰিছে সন্ত্ৰাসবাদ কৰিছে চাওক যেতিয়া পাঞ্জাৱত সন্ত্ৰাসবাদ হৈছিলে তেতিয়া পাঞ্জাৱখন অতি উন্নত শিক্ষিত হাৰ অতি বেছি আছিলে শিক্ষিত অৰ্থনৈতিকভাৱে যথেষ্ট উন্নত আগশাৰী গতিকে এই ইকনমিক ক্ৰাইটেৰিয়াটো সন্ত্ৰাসবাদ নহয় যেতিয়া আপোনাৰ আল কায়দাৰ ওছামা বিন লাডেন অতি উচ্চ শিক্ষিত আছিলে গতিকে এই যিটো আইডিঅলজি যিটো আইডিঅলজি কণ কণ শিশুৰ মাজত বাচ্চাকালৰ পৰা সোমাই দিয়া হয় আমাৰ বাচ্চাসকলৰ মানস পথটো এখন টেবুলা ৰাচা বুলি কয় মানুহ ব্লেংক শ্লেট এখন হৈ থাকে তাত আপুনি কি ভেলুবিলাক প্লেন কৰিব কি ভেলুবিলাক ইনকালকেট কৰিব বাচ্চাকালৰ পৰা এইটোৰ ওপৰত বহুত কথা ডিপেণ্ড কৰে বহুত কথা নিৰ্ভৰ কৰে কি শিকোৱা হয় এই এই বিচাৰটো শিকাবলৈ বহুত্বাদী সমাজখনত এই বিচাৰ দিব লাগিব যে তোমাৰ ভগৱান যদি আছে আল্লাহ যদি সঁচা হিন্দু ভগৱানো সঁচা কিন্তু আনফৰ্চুনেটলি এই বাৰ্তাটো দিয়া নহয় মই ক'ব বিচৰা কথাটো কি আপোনাৰ ধৰ্মৰ আমাৰ যিটো ইছলাম ধৰ্ম সম্পৰ্ক মোক ক'বলৈ দিয়ক নহয় ক'বলৈ দিয়ক ক'বলৈ মোক ক'বলৈ দিয়ক মই কৈ আছো জ্ঞানেন্দ্ৰ বৰ্মন ডাঙৰীয়াই যিটো কথা কৈছে এইটো আমাৰ ইছলাম ধৰ্মৰ মানুহখিনিৰ এক্টিভিটিজটোৰ ওপৰত ভিত্তি কৰি কৈছে হয়তো তেওঁ ইছলামত আন ধৰ্ম সম্পৰ্কত ইছলামত কিখিনি বিধি বিধান দিয়া আছে বা কিখিনি ধাৰণা দিয়া আছে সেইখিনি হয়তো তেওঁ অধ্যয়ন কৰা নাই সেই কিতাপৰ পৰা কি শিকো
যে জ্ঞানানন্দ ব্ৰহ্মণ ডাঙৰীয়া কৰপৰা ধাৰণা লৈছে কি কথা হেতু তেওঁ ব্যক্তিগত কথা মোৰ যিটো কথা মই স্পষ্টভাৱে কৈছোঁ যে ময়ো মাদ্ৰাছাত পঢ়া ময়ো যেতিয়া ক শ্ৰেণীত স্কুল গৈছোঁ তাৰ লগে লগে ৰাতিপুৱা সময়ত আমাৰ গাঁৱৰ মছজিদৰ বাৰাণ্ডাত যিখন মাদ্ৰাছা আছে সেই মাদ্ৰাছাত মই পঢ়িছোঁ তাত আমাৰ যিখিনি প্ৰাথমিক যিখিনি ব্যৱস্থা ধৰ্মৰ নীতি কেনেকুৱা হ'ব লাগে মানুহক কেনেকুৱা আচৰণ কৰিব লাগে সেইবিলাকৰ পৰা আৰম্ভ কৰি কলিমা মছলা সকলোবিলাক আমাক শিকাইছে আৰু সেই শিক্ষাৰ ওপৰত ভিত্তি কৰিয়ে মই ইছলামৰ কথাখিনি মই জানিছোঁ আৰু আমাক এটা কথা কৈছে যে নিজৰ আনৰ ধৰ্মক তুমি সন্মান কৰিবা এতিয়া সন্মানটো নিশ্চিতভাৱে সকলো ধৰ্মক আমি সন্মান কৰোঁ যিজনে এতিয়া আটাইতকৈ ডাঙৰ কথাটো হৈছে যে আজি মই যে চিঞৰি আছোঁ মই যে কৈ আছোঁ যে এই মাদ্ৰাছাবিলাকৰ দায়িত্বত যিসকল আছে বা এই যিটো পৰিৱেশ আহিছে তাৰ কাৰণে কিন্তু জগৰীয়া সেই সংগঠনবিলাকে জামাতে ইছলামীয়াই কওক জামাতে উলুমাই কওক সেইবিলাকেই যদি তেওঁলোকে ইছলামিক ৰুলটো 100% তাত কটকটীয়াকৈ মাদ্ৰাছাবিলাকত যদি লাগু কৰিলেহেঁতেন তেতিয়াহ'লে সেই মাদ্ৰাছাত কোনো সন্ত্ৰাসবাদী সংগঠনৰ সদস্যই আশ্ৰয় লোৱাৰ সুযোগটো নাপালে যিখিনি কথা ইতিমধ্যে আমাৰ চাওক আমাৰ ইছলাম ধৰ্মৰ মূলটো হৈছে হলি কোৰাণ আৰু হাদিচ যিখিনি আছে ঠিক আছে কোৰাণত স্পষ্টভাৱে আল্লাহ তালে কৈছে যে লাকুম দিন নুকুম উলিয়া দিন আপুনি লাগিলে লিখি লওক নোট কৰি লওক জ্ঞানানন্দ ডাঙৰীয়া আপুনি যিটো কথা কৈছে আপুনি নাই কোনো মাবুদ আল্লাহৰ বাহিৰে স্পষ্টভাৱে কোৱা আছে লাকুম দি নুকুম উলিয়া দিন অৰ্থাৎ আমাৰ হলিৰ প্ৰফিকিটক কৈ দিছে আল্লাহ যে তুমি তোমাৰ ধৰ্মত চলা আৰু তেখেতসকলক তেখেতসকলৰ ধৰ্মক ধৰ্মমতে চলিব দিয়া অৰ্থাৎ কি ৰেচপেক্ট কৰা সিহঁতক সিহঁতৰ হিচাপে চলিব দিয়া তাত কোনো কনফ্লিক্টৰ কথা অহা নাই আৰু আমি কোৰাণখন মানি চলোঁ আৰু যিসকল মানুহে এইবিলাক ফ'ল' নকৰে সেইবিলাকো ইছলামৰ আওতাত নহয় এতিয়া যদি আমি ইন ডেপথত কওঁ আপুনি কাফিৰৰ ডেফিনেশ্যন আমাৰ আপুনি আচৰিত হ'ব কাফিৰ কাক কৈছে যিসকল যিসকল ব্যক্তিয়ে নামাজ নপঢ়ে তেখেতসকল ৩৫০০০ মানুহক হত্যা কৰিছে সংঘটিত হৈছে সন্ত্ৰাসবাদী কাৰ্যকলাপ 10,172টা 2019 মানুহ মাৰিছে 8,872টা এতিয়া চাব আপুনি
কোনোবাই এতিয়া বোকো হারাম কোনোবা এখন আফ্রিকা কন্টিনেন্টত কোনোবা এখন দেশৰ হয় বোকো হারামে কি কৰিছে কোনোবা এখন দেশত বেলেগ দেশত কি হৈছে মই হেয়া কব নাজানো ৰাছিয়া আৰু ইউক্রেনৰ মাজত কি হৈছে তাৰ বাবে আমি ইয়াৰ খ্ৰিষ্টিয়ান লোকক জগৰিয়া কোনো কৰিবলৈ নাযাও মই যোৱা 1949 চনত পেলেষ্টাইনৰ যেতিয়া আহি কাৰণে ইজৰাইলীসকল সোমাল তাৰ পাছতে এটা আৰ্ম ৰিভলিউচন আৰম্ভ হৈছে ইছলামিক নেশ্যনত তাৰ আগত খুনা যোৱা নাছিল আৰু 1960 চনত যেতিয়া তেলৰ উৎপাদন হ'ল তাৰপিছত ৱেষ্টাৰ্ণ সিভিলাইজেশ্যনে যে তেল বিচাৰি আহিল তাৰপিছত হ'ল শুনক তাৰ আগত ইছলামিক রিভলিউশন এটা সব তেতিয়ালে আপোনালোকে যোনটো ভিত্তি আৰু আইডিয়লজিক আজি পলিটিকেল যোনটো মুভমেন্ট চলাই আছে আজি মই ডক্টৰ মঞ্জুৰ কথা কওঁ আর এস এসর এজন ফাউন্ডার তেওঁটো সেই বিশ্বযুদ্ধৰ সময়ত দেখে দেখে তেওঁলোকে ফুৰিছিল মুছলমান কখনো মুছলমান ৰব আৰে শুনক ভুল নাথাকিব নালাগে আপোনালোকে আপোনালোকে আমি মূল বিষয়ে আমি নেশ্যনহুডৰ কাৰণে আমি সবতকৈ ডাঙৰ থ্ৰেট তেতিয়া সেই আইডিঅলজিটো আপোনালোকে শেষ কৰিবলৈ লাগিব লগতে মই কৈছো চাওক স্বামী আছিমানন্দ মক্কা মছজিদত জড়িত হ'ল বুলি সমঝোতা এক্সপ্ৰেছত কোনোবা জড়িত হ'ল মালেগাঁও ব্লাষ্টত কৰ্ণেল পুৰোহিত বা আমাৰ সাধু প্ৰজ্ঞাৰ নামটো সাঙুৰিল বুলি আমি মই এজন অধিবক্তা হয় হাজাৰ ডাবল মাৰ্ডাৰ ট্ৰিপল মাৰ্ডাৰ জড়িত থকা লোকসকলে পেৰল বেইল পায় সেইটো ডাঙৰ কথা নহয় কিন্তু বেইল পোৱাৰ লগে লগে আপোনালোকে যি ধৰণৰ ফুলাম গামোচা পিন্ধাই কাৰণে বিজেপিয়ে লৈ আনি তেওঁক সংসদত ভৰাই দিলে আৰু সংসদত ভৰাই দিয়াৰ লগে লগে আপোনালোকৰ
যে মূল যেটো আলোচনাৰ বিষয় আছিল অসমত সন্ত্ৰাসবাদ, অসমত সন্ত্ৰাসবাদ বিভিন্ন ধৰণৰ সন্ত্ৰাসবাদ হৈছে। আজি বৰাকভেলিত এজন নক্সালিষ্টকো এৰেষ্ট কৰিছে অসম পুলিচে, কৰিছে বিভিন্ন ধৰণৰ সন্ত্ৰাসবাদ হৈছে। মই এই কথাটোহে কৈছোঁ যে আজি মাদ্ৰাছাত শিক্ষক যেতিয়া সন্ত্ৰাসবাদৰ লগত জড়িত হিচাপে অভিযুক্ত হৈ তেওঁ এৰেষ্ট হৈছে, গতিকে এই কথাটো আমি এজন মুছলমান হিচাপে মই মোৰ এটাই আহ্বান থাকিব যে মাদ্ৰাছাত য'ত সন্ত্ৰাসবাদৰ কোনো কথাই নাই সেই মাদ্ৰাছাত আহি সন্ত্ৰাসবাদীয়ে কেনেকৈ আশ্ৰয় পাইছে, সেই সুৰুঙাটো ক'ত আছে, কি কাৰণত হৈছে, এই কথাবিলাক আমি চালি জাৰি চাই নহয় সেইটোকে মই ক'ব নহয় সেইটোকে মই কৈছোঁ যে কাৰণটো এটাই হৈছে যে সন্ত্ৰাসবাদীসকলে ইছলাম ধৰ্মৰ যিখিনি মানুহ আছে ছাত্ৰ ছাত্ৰীয়ে হওক বা বয়সীয়াল মানুহবিলাকেই হওক তেওঁলোকে এটা ধৰ্মীয় আৱেগ দি ধৰ্মৰ কথাটো আৱেগটো দি দি পেলাই তেওঁলোকক তেওঁলোকৰ মাজত সোমাইছে। কিন্তু এতিয়া আমাৰ অসমত আমি বাকী বাহিৰৰ কথা নাযাওঁ, আমি ইয়াততো আৰু আলোচনা কৰি পৃথিৱীৰ পৰিৱেশ আমি সলনি কৰিব নোৱাৰোঁ, আমি অসমৰ কথাটোকে চিন্তা কৰিব লাগিব। গতিকে আমি আমাৰ অসমত যদি এই কথাটো চিন্তা কৰোঁ যে আজি অসমৰ মাদ্ৰাছাবিলাকত এনেকৈ সন্ত্ৰাসবাদী মানুহৰ থিতাপি লোৱাৰ এটা পৰিৱেশ আহি পৰিছে, গতিকে ইয়াক আমি কেনেকৈ বন্ধ কৰিব পাৰোঁ? মোৰ কথাটো কৈ আছোঁ যে ইয়াক আমি বন্ধ কৰিবলৈ হ'লে প্ৰথম কথা হ'ল যে চৰকাৰৰ ওচৰত অসমত যিমান মাদ্ৰাছা আছে, এই মানে কোনোবা জমিয়তে চলোৱা মাদ্ৰাছা হওক বা কোনোবা গাঁৱৰ মানুহে চলোৱা মাদ্ৰাছা হওক, সেই মাদ্ৰাছাত কোন কোন ছাত্ৰ ছাত্ৰী পঢ়িছে তেওঁলোকৰ সম্পূৰ্ণ ঠিকনা নথিভুক্ত হ'ব লাগে আৰু সেইটো ডিষ্ট্ৰিক্ট এছ পিয়ে হওক ডি চিৰ ওচৰত থাকিব লাগে। তাৰোপৰি মাদ্ৰাছাবিলাকত যিবিলাক শিক্ষক আছে সেই শিক্ষকবিলাকৰো সম্পূৰ্ণ তথ্যখিনি থাকিব লাগে। তাৰোপৰি আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে মাদ্ৰাছাবিলাকত যিটো ফাণ্ডিং হয়, কাৰণ তাত থকা ছাত্ৰসকলক পুৰা বাৰ মাহ ফ্ৰী খানা দি থাকিব লাগে, কিছুমান ধনী ছাত্ৰ ছাত্ৰীয়ে মাহেকীয়া হিচাপত খোৱা বোৱা থকাৰ কাৰণে পইচা দিয়ে, সেইটো সুকীয়া কথা। কিন্তু এই যে যিবিলাক ফাণ্ডিং হয় এই ফাণ্ডিংটো ক'ৰ পৰা আহিছে আৰু সেই ফাণ্ডিংটো লৈ হয়তো কিছুমান ক্ষেত্ৰত কিবা ক'ৰবাত কম্প্ৰমাইজ কৰিবলগীয়া হৈছে নেকি, ক'ৰবাত আপোচ কৰিবলগীয়া হৈছে নেকি, গতিকে গভৰ্ণমেণ্টৰ ফালৰ পৰা মই ভাবোঁ এই ক্ষেত্ৰত এটা মানে মাদ্ৰাছা প্ৰাইভেট মাদ্ৰাছা সম্পৰ্কত এখন আইন আনিব লাগে আৰু সেই আইনত এই গোটেই কথাবিলাক আনি তেতিয়া যদি আমি এটা ব্যৱস্থাৰ মাজত আমি যদি মাদ্ৰাছাখিনি আনিব পাৰোঁ তেতিয়াহ'লে নিশ্চিতভাৱে আগন্তুক দিনত নাছিম আমি ডাঙৰ ইয়া যে এখন আইন অনাৰ বাবে এনেকুৱা অৱস্থা হৈছে নেকি সঁচাকৈ? নাই, মমিনুল্লাহ আৱাল ডাঙৰীয়া যিটো কথা কৈছে কথাটো বেয়া নহয়। মই এই কথাটোক মই কেতিয়াও বেয়া বুলি নকওঁ যে ডকুমেণ্টেৰী যিকোনো অনুষ্ঠানৰ ডকুমেণ্টেৰীবিলাক ঠিক ঠাক ৰখাটো অত্যন্ত প্ৰয়োজন আৰু আমি জনামতে যিসকল বৰ্তমান অসমত যিবিলাক বেচৰকাৰী আছে বেচৰকাৰী মাদ্ৰাছাবিলাক আছে, এই বেচৰকাৰী মাদ্ৰাছাবিলাকৰ এটা বোৰ্ড আছে, এইটো তঞ্জিম বোৰ্ড বুলি কোৱা হয়, তাৰ হেড অফিচটো হোজাই নীলবাগান আছে। মই জনামতে যে তেওঁ সেইটো বোৰ্ডৰ আণ্ডাৰত যিমান যিমানখিনি মাদ্ৰাছা আছে সেই প্ৰত্যেকটো মাদ্ৰাছাৰ ছাত্ৰসকলৰ এটা ফৰ্ম দিয়া হয় যে তোমালোকে এই ফৰ্মটো ফিল আপ কৰা, তুমি ক'ৰ পৰা আহিছা, কি আহিছা, মানে তোমাৰ ঘৰ ক'ত, তোমাৰ এ টু জেড, তোমাৰ আই ডি কাৰ্ড প্ৰুফ যিবিলাক আছে চব সেইটো ফৰ্মৰ লগত দিয়া হয়। ঠিক তেনেকৈ শিক্ষকসকলকো তেওঁ ক'ৰ পৰা আহিছে এ টু জেড ডকুমেণ্টেৰী তেওঁলোকৰ এডমিনিষ্ট্ৰেশ্যনৰ হাতত আছে আৰু বৰ্ডৰ আণ্ডাৰত আছে। আৰু তেখেতে এটা কথা কৈছে যে এইটো এছ পিৰ প্ৰত্যেকটো জিলাৰ এছ পিৰ লগত এই বস্তুটো জমা দিব, কথাটো বেয়া কোৱা নাই, ভাল কৈছে, এইটো আমাৰ এইটো মানে হেৰিৰ কাৰণে বহুত ভাল পৰামৰ্শ। আমি তেখেতকো আহ্বান জনাম, আপুনি এজ এ মমিনুল আৱাল হিচাপে আপুনিও এই পৰামৰ্শটো আজি স্পষ্ট আজি এইখন ষ্টুডিঅ'ৰ জৰিয়তে আপুনি কৈছে, মই ভাবোঁ আপুনি একদম গ্ৰাছৰুট লেভেলতো এই আহ্বানটো কৰক, আমিও আহ্বান কৰিম যাতে ডকুমেণ্টেৰীবিলাক সব ঠিক ঠাক থাকিব লাগে। বৰপেটাৰ নিচিনা জেগাত বাংলাদেশৰ মানুহ আহি পেলাই যে শিক্ষকতা কৰিব, তেওঁ কি প্লেনিঙত আহিছে, কিয় আহিছে, এইটো বৰ দুখজনক কথা, এইটো অত্যন্ত বেয়া লগা কথা, আমিও দুখ পাইছোঁ কাৰণ তেওঁ বাংলাদেশৰ পৰা আহি পেলাই ইয়াত কিয় শিক্ষকতা কৰিব আৰু সেই বৰপেটাৰ মানুহে সেইখন মাদ্ৰাছাত বাংলাদেশৰ পৰা বা সি য'ৰ পৰাই নাহক কিয় তাৰ কোনো ডকুমেণ্টেৰি নেদেখাকৈ তাক কিয় শিক্ষকতা কৰাৰ সুযোগ দিলে, তেওঁ কি সঁচা অৰ্থত শিক্ষকতাই দি আছে না তাৰ ভিতৰৰ যিটো প্লেন সেই প্লেনটো ইয়াত মানে হেৰি কৰি আছোঁ মানে ছাত্ৰসকলৰ মাজত সোমাই দি আছে আমিতো নাজানো। গতিকে এইটো সেইখন অনুষ্ঠানৰ
যিহকল যিহকেইজন এডমিনিষ্ট্ৰেচনৰ তেওঁলোকে অত্যন্ত বেয়া কৰিছে এটো আমাৰ ফালৰ পৰা অত্যন্ত গৰিহণাৰ যোগ্য এটো তেওঁলোকে কৰিব নালাগে খালি ডাঙৰিয়া লগতে আৰু এটা ডাঙৰিয়া মই এটা কথা কৈছো জোনাইৰ খালি ডাঙৰিয়া যে এই স্লিপাৰ সেলটো বৌদ্ধিক সেলে বৌদ্ধিক একাংশ লোকে এই স্লিপাৰ সেলটো চলাই বুলি ইতিমধ্যে ডক্টৰ জ্ঞানেন্দ্ৰ বৰ্মন ডাঙৰিয়াই উল্লেখ কৰিছিল কি ক'ব এইটো ধৰি লওক এতিয়া এইটো এটা কমপ্লিট ইনভেষ্টিগেশ্যনৰ মেটাৰ হয় এইটো ইনভেষ্টিগেশ্যন এজেঞ্চিবিলাক আছে এতিয়া মই মোৰ অপিনিয়ন এটা ফোন ফৰ্ম কৰিছোঁ জ্ঞানেন্দ্ৰ বৰ্মন ডাঙৰীয়া এইটো পাৰ্চনেল অপিনিয়ন সেইটো তেখেতে কিবা এটা মত অপিনিয়ন ফৰ্ম কৰিছে ঠিকে আছে কিন্তু এই সম্পূৰ্ণ দায়িত্বটো আপোনাৰ গভৰ্ণমেণ্টৰ এজেঞ্চিবিলাক আছে তেখেতসকলে নিব আইনী প্ৰক্ৰিয়া এটা আছে কোৰ্ট আছে আপোনাৰ ট্ৰায়েল কোৰ্ট আছে হাইকোৰ্ট আছে সুপ্ৰিম কোৰ্ট আছে এটা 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 ন্যায় এটা গোটেই এটা প্ৰক্ৰিয়া আছে এই মানুহকেইজন যে এৰেষ্ট কৰিছে ধৰি লওক মই এজন এজন এডভোকেট মই এইটো ক'ম যে আজি আজিৰ ডেটত আমি এজ পাৰ ইণ্ডিয়ান ল' আমি তেখেতসকলক দোষী বুলি ক'ব নোৱাৰোঁ আনটিনেন আনলেছ কোৰ্টে তেখেতসকলক কনভিক্টেড বুলি ডিক্লেয়াৰ কৰে দোষী সাব্যস্ত নকৰালৈকে আমি দোষীও ক'ব নোৱাৰোঁ সন্দেহৰ আওতাত তেখেতসকলক ধৰা হৈছে সেইটোৱে কথা যে মই এই পাঁচজনৰ ক্ষেত্ৰত যদি দেখিছোঁ যে কলগাছিয়া থানাৰ আন্ধাৰত যিসকল মানুহ কলগাছিয়া থানাৰ অচিজনেই নাজানে তেওঁলোকক কিয় এৰেষ্ট কৰা হৈছে এক নম্বৰ কথা দুই নম্বৰ কথা তাৰে এজন মানুহ মই দেখিছোঁ যে কলগাছিয়া টাউনত তেওঁ তাজমহল জুৱেলাৰী তেওঁ দোকান দিয়ে প্ৰত্যেকটো সময়ত এই দোকানৰ লগত তেওঁ জড়িত তেওঁ দোকানৰ স্বত্বাধিকাৰী হয় আৰু এজন তাইমুৰ ৰহমান বুলি এজন হাউলী তাতে তেওঁ টেইলৰিঙৰ কাম কৰে দৰ্জী কাম কৰে প্ৰত্যেকটো সময়ত নন ষ্টপ তেওঁ এই দোকানত তেওঁ থাকে তেওঁ দোকানৰ স্বত্বাধিকাৰী হয় তেওঁ নিজে দৰ্জীৰ কাম কৰে এই অনবৰত দোকানত কাম কৰা এজন মানুহ সন্ত্ৰাসবাদীৰ লগত জড়িত বুলি সন্দেহ কৰি পেলাই নি পেলাই তেওঁলোকক এৰেষ্ট কৰা হৈছে আমাৰ ক'ব লগা একো নাই মানে আমাৰ ক'ব লগা একো নাই কাৰণ যে তেওঁলোকে সমাজে বুজিব লাগিব এটা সময়ত আমি ন অসমীয়া নাম দি তেতিয়া আমাক পূব পাকিস্তানৰ 22 লক্ষ পূব পাকিস্তানী মুছলমান অসমত আহিছিলে অসম চুক্তিৰ মাধ্যমেৰে 22 লক্ষক গ্ৰহণ কৰা হ'ল অসম চুক্তিয়ে মানি ল'লে ন অসমীয়া নাম দি পেলাই আমাৰ শিল্পীসকলে আমাৰ ৰাইজে মানি ল'লে আৰু পৰৱৰ্তী সময়ত আমি দেখিলোঁ ন অসমীয়াৰ মাজৰ পৰা এটা গোট সৃষ্টি হ'ল একাংশই মিয়া কবিতা লিখিলে আমাক বদনাম কৰিলে এতিয়া এটা ফেজ আছিলে সেই ফেজটোত তেওঁলোক মাইনৰিটি আছিলে আৰু যিবিলাক ঠাই যেতিয়া তেওঁলোক মেজৰিটি হৈ গ'ল তেনেকুৱা অঞ্চলবিলাকত এনেকুৱা জেহাদী প্ৰকৃতিৰ গতিবিধিবিলাক বাঢ়ি পেলাই আমাৰ সমাজখনক সনাতনী সমাজখনক সেই সমাজ আতংকিত কৰাৰ এক প্ৰক্ৰিয়া আৰম্ভ কৰিছে যেন জম্মু কাশ্মীৰত যেনেকৈ হিন্দুক যেনেকৈ ভাবুকি দি পেলাই ভয় ভাবুকি দি পেলাই কাশ্মীৰ ভেলি ত্যাগ কৰিলে বাধ্য কৰোৱা হৈছিলে যি কাশ্মীৰ এটামত হিন্দু সভ্যতা সংস্কৃতিৰ কেন্দ্ৰস্থল আছিলে আজি অসমৰ বৰপেটাও তেনেকুৱা সভ্যতা সংস্কৃতিৰ কেন্দ্ৰস্থল হিন্দু সংখ্যালঘু হোৱাৰ লগে লগে হিন্দুক আতংকিত কৰি পেলাই একাংশই এই জেহাদী মৌলবাদী বিভিন্ন সংগঠনৰ ক্ৰিয়াকলাপবিলাক বৃদ্ধি হৈ পেলাই হিন্দুক আতংকিত কৰি পেলাই খেদি পঠোৱা প্ৰক্ৰিয়া যেন আৰম্ভ হৈছে মই উদাহৰণ দিছোঁ তেতিয়া আছুৱে প্ৰতিবাদ কৰিছিলে যেতিয়া আমচুৰ নেতা কামাল পাছাই কৈছিলে যে বৰপেটা গোৱালপাৰাৰ পৰা অসমীয়া মানুহক আমি খেদি পঠাম বুলি ভাবুকি দিছিলে তাৰপিছত তাৰ প্ৰতিবাদ স্বৰূপে আছুৰ নিচিনা জাতীয় সংগঠনে প্ৰতিবাদ কৰিছিলে এই কথাবিলাক নামনি অসমকলৈ মুছলিম স্বায়ত্ত দাবী উত্থাপন হৈয়ে গৈছে ইছলামিক ৰাজ্য দাবী উত্থাপন হৈ গৈছে এই কথাবিলাক অত্যন্ত আতংকিত কথা সেইকাৰণে আমাৰ সমাজখনে বুজিবলগীয়া কথাবোৰ এতিয়া বেলেগ বেলেগ মুখাবোৰ আহিব বেলেগ বেলেগ চেকুলাৰিজিমৰ মুখা পিন্ধি কেমেৰাৰ সন্মুখত আহি পেলাই পৰোক্ষ তেওঁ আমচুক এটা কথা ক'লে সেই ক্ষেত্ৰত মই ক'ব বিচাৰোঁ চাওক আগতে দেখা গৈছিল আমচুৰ মূলসুঁতিৰ যোনটো সংগঠন থাকে তাৰ পাছত আকৌ কিছু এজন দুজন এনেকুৱা লোকে নিজক আমচু হিচাপে কৈ থাকে আৰু বিভিন্ন আৰু মই কোনো সমাৱ
সভাপতি নাছিল কামাল পাশা কামাল পাশা কামাল পাশা আমসুর সভাপতি নাছিল অসমৰ জাতীয়তাবাদী সংগঠনলে প্ৰতিবাদ কৰিছিল কামাল পাশা আমসুর সভাপতি নাছিল প্ৰতিবাদ কৰিছিল মই আমসুর সাধাৰণ সম্পাদক হিচাপে আপোনাক কৈছো কামাল পাশা আমসুর সভাপতি স্বয়ংভৱ সভাপতি বহুত আছে স্বয়ংভৱ সভাপতি বহুত আছিল আজিৰ তাৰিখত কোনোবা এটা আপোনালোকৰ আইডিয়লজিৰ লগত মিলিত লোক এটা সংগঠনে এটা নতুন সভাপতি হিচাপে দেখোন ক'ৰবাত মালা পিন্ধি ঘূৰি ফুৰা আমি দেখা পাইছোঁ সেইজন এই কালি কিবা এটা কথা কৈ দিব সেইবিলাক আমসুৰে কোৱা নহয় সেইটো কথা মই ক্লিয়াৰ কৰিছোঁ আৰু এটা কথা সঁচা কথা ক'লে তেওঁ যে মানুহে যেতিয়া এক্সডাছ হৈছিল কাশ্মীৰৰ পৰা বা এনে এক পৰিৱেশ এটা সৃষ্টি কৰিব চেষ্টা কৰিছিল অসমৰ পৰা ক'ৰবাত এক্সডাছ হ'ব কিন্তু এক্সডাছ যেতিয়া ভাইলেঞ্চৰ এক্সডাছ হয় কাৰণ আমি সেইবিলাক গুজৰাটতো দেখিছোঁ মুজাফৰনগৰতো দেখিছোঁ যেতিয়া আক্ৰমণ হয় এতিয়া ইউক্ৰেইনতো বহুত ৱাৰ জ'নৰ পৰা মানুহ পলায়ন কৰি আছে এটা এফালৰ পৰা যদি আপুনি এটা ধৰ্মাৱলম্বী লোককে যদি আক্ৰমণ কৰে তেতিয়াহ'লে যদি আপোনাৰ আমিও যদি কাশ্মীৰত কোনে আক্ৰমণ কৰিছিলে কৈ দিয়কচোন আপুনি কাশ্মীৰত হিন্দুসকলক আক্ৰমণ কৰিছিল নে নাই মুজাফৰনগৰত কাক কৰিছিল আমি সেইখন অসমত বসবাস কৰো য'ত নেলিত হাজাৰ হাজাৰ মানুহক হত্যা কৰা হৈছিল কিন্তু চকন আলীৰ মুখত ব্যক্তিগত হ'ব নালাগে নহয় যদিহে ৰাজ্যৰ পৰিস্থিতি বেয়া হয় যদি অসম ৰক্তাক্ত হয় এই অসম ৰক্তাক্ত কৰাৰ আঁৰত কোন আছে আমি এইটো কৰিব নালাগে যে হিন্দু মুছলমান এই ট্ৰাম্প কাৰ্ডটো খেলিব নালাগে হিন্দু মুছলমানৰ এই কাৰ্ডটো আমি খেলিব নালাগে কিন্তু আমি এটা কথা ক'ব লাগে যে সন্ত্ৰাসবাদ থাকিব নালাগে আৰু কোনো ধৰ্মই সন্ত্ৰাসবাদী সৃষ্টি নকৰে সেই কথাও ইতিমধ্যে উল্লেখ কৰিছে বা যিখিনি কথা ইতিমধ্যে আলোচনা হৈছে ব্যক্তিগত আক্ৰমণো হ'ব নালাগে আমি এটা কথা কৈছোঁ যদিহে আল কায়দা আছে যদিহে আল কায়দাৰ নামত তেওঁলোকে সন্ত্ৰাসবাদী সংগঠন কৰিছে ক'ব কিন্তু এটা কথা বিভিন্ন সময়ত আমি দেখা পাই যাওঁ মই ভাবোঁ মই পেনেলিষ্ট হিচাপে কোনো বেলেগ ধৰ্মক মই কেতিয়াও পোনপটি আক্ৰমণ নকৰোঁ কোনো হলি বুক বা হলি স্ক্ৰিপচাৰক মই আক্ৰমণ নকৰোঁ কিন্তু এটা কথা মোৰ ধৰ্ম আৰু মোৰ হলি স্ক্ৰিপচাৰক যদি কোনোবাই আক্ৰমণ কৰে কিন্তু তাৰ প্ৰত্যুত্তৰ শক্তিশালী ৰূপে পাব একমাত্ৰ বিশ্বৰ একমাত্ৰ হিন্দু সনাতন দৰ্শনে কয় যে সৰ্বপন্থ সমভাৱ একম সৎ বিপ্ৰহ বহুধা বদন্তি বিশ্বৰ কোনো পন্থ এনেকুৱা মহান মানৱতাৰ বাণী বসুধৈৱ কুটুম্বকৰ বাণী নিদিয়ে সেই সনাতনী হিচাপে মই গৌৰৱবোধ কৰোঁ আৰু সকলোকে সন্মান কৰোঁ সেইকাৰণে ভাৰতবৰ্ষ আজি ধৰ্ম নিৰপেক্ষ হৈছে কাৰণ ভাৰতবৰ্ষ হিন্দু সংখ্যাগৰিষ্ঠ ঠিক আছে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ অনুষ্ঠানত অংশগ্ৰহণ কৰা সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ এটা মন্তব্য যদি দিয়ে ইমতিয়াজে যিখিনি কথা কৈছে আচলতে এইখিনি কথা যদি সঁচাই হয় আজি মোৰ মতেতো দুইটা কথা সঁচা জ্ঞানানন্দ বৰ্মনে কোৱা কথাখিনিও সঁচা ইমতিয়াজে কোৱা কথাখিনিও সঁচা দুইখিনি কথা সঁচা হ'লে দুইজনৰ মাজত ইমান তৰ্ক বিতৰ্ক হোৱা কাৰণটো মই বুজি পোৱা নাই এতিয়া কথাটো হৈছে যে যিকোনো কাৰণতে কোনো ধৰ্মক এটেক কৰিব নালাগে কাৰণ ধৰ্মক ইছলাম ধৰ্ম শিকাইছে যে সকলো ধৰ্মক সন্মান কৰিব লাগে ঠিক আছে আৰু সনাতন ধৰ্মটো মই সনাতন ধৰ্ম সম্পৰ্কত বহুখিনি কথা জানো সনাতন ধৰ্মটো কাকো মানে আমি এই বিষয়টো কিমান দূৰলৈ যাব বিষয়টো ৰাইজে কেনেদৰে বিবেচনা কৰিব আৰু এই আল কায়দাৰ নামত যি সন্ত্ৰাসবাদী কোনোবাই কৰিছে সন্ত্ৰাসবাদী সংগঠন কৰিছে ইয়াৰ যদি প্ৰমাণ হয় উপযুক্ত শাস্তি প্ৰদান কৰিব লাগে জুনেদ খালিদ ডাঙৰীয়াই কোৱাৰ দৰে গতিকে এই ক্ষেত্ৰত এই সমগ্ৰ বিষয়টো ৰাইজে কেনেদৰে বিবেচনা কৰিব আৰু যদিহে সন্ত্ৰাসবাদী সংগঠন শিপাই গৈ থাকে তেনেহ'লে অসমৰ ভয়ংকৰ পৰিস্থিতিও যে সৃষ্টি হ'ব সেয়াও প্ৰায় নিশ্চিত